ব্যৱধান মাত্ৰ এঘণ্টাৰ। পিতৃয়ে সহিব নোৱাৰিলে পুত্ৰক হেৰুৱাৰ বেদনা। পুত্ৰ শোকত দগ্ধ হৈ পিতৃৰো কৰুণ মৃত্যু। বিশ্বকৰ্মা পূজাৰ দিনাই নিশা জোনাইত সংঘটিত হৈছিল এটি ভয়ংকৰ পথ দুৰ্ঘটনা। জোনাই অভিমুখে আহি থকা AS-04F5500 নম্বৰৰ বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই বাকৰি পৰিছিল দখাৱৈত। মহতীয়ে নিছিল চাৰিজনকৈ পথত ৰৈ থকা ব্যক্তিক, যাৰ ফলত মৃত্যুক আঁকোৱালি ল'লে মাজুলীপুৰৰ 30 বছৰীয়া যুৱক বৰুজ পেগুৱে। আনহাতে আন 3জনক ভৰ্তি কৰোৱা হৈছিল চিকিৎসালয়খনত। ল'ৰাজনৰ নাম বাৰুজ পেগু আৰু দেউতাকৰ নাম নিৰানন্দ পেগু, একদম মাজুলীপুৰ গাঁৱৰ। ল'ৰাজন চিচি বৰগাঁও তাত পোষ্ট অফিচত কাম কৰিছিলে। কালি কেইটা বজাত এই ঢুকালে এক্সিডেণ্ট হ'ল? এক্সিডেণ্টটো সম্ভৱ 10:30 বজাত হ'ব লাগে। আৰু শুনিছোঁ এই খবৰ পাই পিনি তেওঁৰ পিতৃও ঢুকাইছে বোলে। তেওঁৰ পিতৃও তাৰ এঘণ্টাৰ পিছত খবৰটো শুনি পিনি পুত্ৰ বৰুজ পেগুক হেৰুৱাৰ পাছতেই অসুস্থ হৈ পৰে পিতৃ। কিছু সময়ৰ পাছতেই পিতৃয়েও সম্বৰণ কৰিলে ইহলীলা। এতিয়া শোকৰ চাপৰিছে পিতা পুত্ৰৰ মৃত্যুৰ খবৰত সমগ্ৰ জিলাখনতেই। লক্ষণীয় হ'ব ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহনখন আৰক্ষীয়ে চিনাক্ত কৰিবলৈ সক্ষম হ'বনে, উচিত শাস্তি লাভ কৰিবনে, ঘটনা সংঘটিত কৰি পলায়ন কৰা বাহনখনৰ চালক তথা আৰোহীসকলে। জোনাইৰ পৰা সত্য হাজৰিকাৰ ৰিপৰ্ট, ইছাম নিউজ।